যেতিয়া আপুনি এটা ট্ৰেড প্ল্যান কৰে তেতিয়া আপোনাৰ হাতত আপোনাৰ ক্যাপিটেল প্ৰটেক্ট কৰাৰ কাৰণে এটাই অপচন থাকে, সেইটো হ'ল ষ্টপ লছ। নমস্কাৰ, আজি আমি জানিম ট্ৰেডিঙৰ সবচে বেছি গুৰুত্বপূৰ্ণ টপিকৰ বিষয়ে, সেইটো হ'ল ষ্টপ লছ। ষ্টক মাৰ্কেটত মাৰ্কেটে কেতিয়াও এনেকুৱাকে ডাইৰেক্ট মুভ নকৰে। সদায় কি হয়, এনেকুৱাকে অলপ মুভ কৰিব, তাৰপিছত এনেকুৱাকে আহিব, এগেইন এনেকুৱাকে যাব, এনেকুৱাকে আহিব, তো এনেকুৱা টাইপত এটা মুভমেণ্ট দিয়ে। নাইবা কি হয়, এনেকৈ যাব অলপমান, এনেকুৱাকে সাইডৱেজ হৈ যাব, তাৰপিছত আকৌ যাব, তাৰপিছত আৰু সাইডৱেজ হৈ যাব, তাৰপিছত আকৌ যাব। ধৰি লওক মাৰ্কেটে এনেকুৱাকে যোৱা ষ্টাৰ্ট কৰিলে, ইয়াতে অলপ প'জ ল'লে, লৈ পিনে এগেইন গ'ল, তাৰপিছত এগেইন ৰিটাৰ্ণ আহি গ'ল। ৰিটাৰ্ণ আহি যাই পেলাই এই যিটো লেভেল, ইয়াতে অলপমান প'জ লৈ পিনে এগেইন তলৰ ফালে আহি গ'ল। তো যদি আমি এইটোক এটা লেভেল বুলি ধৰোঁ, তেনেহ'লে কি হ'ব, মাৰ্কেটে তলৰ পৰা ওপৰলৈ যাব, এণ্ড ইয়াতে এইটোক ৰিটেষ্ট বুলি কোৱা হয়। ৰিটেষ্ট কৰিব, কৰি এই লেভেলটোৰ পৰা এগেইন আৰু ওপৰৰ ফালে যাব। তো তেতিয়া আপোনাৰ কি হ'ব, এই যিটো লেভেল, এইটো ব্ৰেক কৰাৰ লগে লগে ইয়াতে হ'ব আপোনাৰ বাইং, আৰু তেতিয়া আপুনি ষ্টপ লছ ক'ত ৰাখিব, আৰু তেতিয়া আপোনাৰ ষ্টপ লছ হ'ব এই লেভেলটো। কাৰণ মাৰ্কেটে এই লেভেলটো ব্ৰেক কৰি ৰিটেষ্ট কৰি যিখিনিৰ পৰা এগেইন আৰু যোৱা ষ্টাৰ্ট কৰিছে, সেই ৰিটেষ্ট লেভেলটোৱে হ'ব আপোনাৰ কাৰণে ষ্টপ লছ। তো কি হয়, যেতিয়া আপুনি ইয়াতে বাই কৰিলে আৰু ইয়াতে ষ্টপ লছ লাগিলে, তেতিয়া কি হয়, মাৰ্কেটে এই লেভেলক লাগি যায়। ধৰক আপুনি হোল্ড কৰি আছে যে আৰু অলপ মোক প্ৰফিট লাগে, কিন্তু মাৰ্কেটে ৰিভাৰ্ছ আহি গ'ল আৰু আহি যায় এই যিটো ষ্টপ লছ আছে, এইটো আপোনাৰ হিট কৰি দিলে। এই লেভেলটো আপোনাৰ ষ্টপ লছ, ধৰি লওক এইটো 24,000 ষ্ট্ৰাইক প্ৰাইচটো, আপোনাৰ এই ষ্ট্ৰাইক প্ৰাইচটো আহি পেলাই মাৰ্কেটে টাচ কৰিলে, আৰু লগতে আপোনাৰ যিখিনি প্ৰফিট আছিল সেইখিনি গ'ল, এণ্ড ষ্টপ লছ হিট হৈ গ'ল। ষ্টপ লছ হিট হৈ যোৱাৰ পিছত যিখিনি পইণ্টৰ আপুনি ষ্টপ লছ ৰাখিলে, সেইখিনি আপোনাৰ লষ্ট হৈ গ'ল। এতিয়া মেইন কথাটো হ'ল, যদি আপুনি এই লেভেলটোত ষ্টপ লছ নলগালে হয়, তেতিয়া আপোনাৰ কি হ'ল হয়, এই যিখিনি প্ৰফিট আপুনি দেখিছে, তো দেখাৰ লগে লগে আপোনাৰ মাইণ্ডছেটত এই প্ৰফিটখিনি চলি থাকিলে হয়। আৰু যেতিয়া আপোনাৰ এই লেভেলটো টাচ কৰিব, তেতিয়া আপুনি ভাবিলে হয় যে নাই এই লেভেলটোৰ পৰা মাৰ্কেটে ওপৰত গৈছে, তো এগেইন আৰু ওপৰত যোৱা চান্সেছ আছে। তো কি হ'ল হয়, আপোনাৰ মাইণ্ডছেটে আপোনাক এক্সিট কৰিব নিদিলে হয়, আৰু তাৰ ফলত আপোনাৰ ইমান ডাঙৰ লছ হৈ গ'ল হয়। তো একদম চিম্পলকৈ মই বুজাই দিলোঁ, ইয়াৰ কাৰণে দৰকাৰ হয় ষ্টপ লছ। হোৱাট ইজ ষ্টপ লছ? ষ্টপ লছ কি হয়? ষ্টপ লছ ইজ এ ৰিস্ক মেনেজমেণ্ট টুল। ধৰি লওক আপোনাৰ তাত 10,000 টকা আছে, আৰু এতিয়া আপুনি এটা নিফটি ট্ৰেড ল'ব, যিটোত আপোনাৰ কেপিটেল ইনভেষ্ট হ'ব 8,000। তো যদি ট্ৰেডটোৰ প্ৰেডিকশ্যন আপোনাৰ ভুল হয়, তেন্তে ধৰি লওক 8,000ৰ পৰা 1,000 টকা লছ হ'লে আপুনি সেই ট্ৰেডটোৰ পৰা এক্সিট কৰিব। সেইটোৱে হ'ল ৰিস্ক মেনেজমেণ্ট। ষ্টপ লছ লগোৱাৰ দৰকাৰ কিয় হয়? ট্ৰেডিঙত একচুৱেলি আপোনাৰ প্ৰফিটেবিলিটি ডিপেণ্ড কৰে অনলি ৰিস্ক মেনেজমেণ্টৰ ওপৰত। যেতিয়া আপুনি এটা ট্ৰেড প্লেন কৰে, তাৰ যদি প্ৰফিট হয়, তেতিয়াতো আপুনি ঠিকে এক্সিট কৰিব পাৰে প্ৰফিটখিনি দেখাৰ লগে লগে, কিন্তু যেতিয়া লছ হয়, তেতিয়া আপোনাৰ সাইকোলজি এণ্ড মাইণ্ডছেটে আপোনাক এক্সিট কৰিব নিদিয়ে। তেতিয়া আপুনি ট্ৰেডটোৰ পৰা এক্সিট কৰিব নোৱাৰে। এই ট্ৰেডটো লোৱাৰ লগে লগে এক্সিট লেভেল প্লেন কৰি তাত এটা ষ্টপ লছ লগাই থোৱা হয়, যাৰ জৰিয়তে সেই লেভেলটো পালে আপোনাৰ ট্ৰেডটো অট'মেটিক এক্সিট হৈ যায়। তো এই সাইকোলজি বা মাইণ্ডছেটে আপোনাক কিয় এক্সিট কৰিব নিদিয়ে? যেতিয়া আপুনি লছ দেখা পাব, তেতিয়া আপোনাৰ মাইণ্ডে ক'ব যে মইতো ঠিকেই প্লেন কৰি ট্ৰেড লৈছোঁ, ট্ৰেডটোতো ওপৰত যাব লাগে, তো তলৰ ফালে কিয় আহিল? এই ট্ৰেডটোত লছটো হ'ব নালাগে, ইয়াতে কেনেকৈ লছ হ'ব? আৰু মাৰ্কেটৰ লগত আপুনি ফাইট কৰিব, অৰ্থাৎ ৰেভেঞ্চ ট্ৰেড কৰিব। তাৰ ওপৰত আশা আহি যাব যে নাই, যিখিনি লছ হৈছে সেইখিনি ৰিকভাৰ হয় নেকি, ট্ৰেডটো এগেইন ৰিভাৰ্ছ হয় নেকি। আপুনি হোপ ট্ৰেডিং কৰিব, আৰু যেতিয়া সেই সৰু লছটো আপোনাৰ ডাঙৰ হৈ যাব, তেতিয়া আপোনাৰ প্লেনিং ষ্ট্ৰেটেজি আপুনি চব পাহৰি যাব। তাৰপিছত আপুনি যিমানবোৰ ট্ৰেড কৰিব, এই সকলোবোৰ আপুনি এই যিটো ডাঙৰ লছ, সেইটো ৰিকভাৰ কৰিবলৈ ট্ৰেড কৰা যাব। আৰু তেতিয়াই আপোনাৰ চব প্ৰেডিকশ্যন ৰং হ'ব, আৰু যিমান কেপিটেল আপোনাৰ হাতত আছে গোটেইখিনি ৱাইপ আউট হৈ যাব। তো ইয়াৰ কাৰণে দৰকাৰ হয় ষ্টপ লছ। ট্ৰেড লোৱাৰ লগে লগে আপুনি সদায় ষ্টপ লছ ছেট কৰি থৈ দিব, যাতে কেতিয়াও আপোনাৰ ডাঙৰ লছ নহয়।